দৰিদ্ৰতা শিক্ষাৰ ক্ষেত্ৰত কেতিয়াও বাধাৰ প্ৰাচীৰ হব নোৱাৰে তাকে প্ৰমাণ কৰি দেখুৱালে সদ্যশিত পৰীক্ষাৰ ফলাফলত নলবাৰীৰ যোগ্য ভূমিৰ এগৰাকী কীৰ্তি ছাত্ৰই বৰ্তমান উপস্থিত আছো নলবাৰীৰ যি যোগ্য ভূমিত আচলতে যি যজ্ঞ ভূমিৰ যি এইগৰাকী আচলতে কীৰ্তি ছাত্ৰ যি সদ্যশিত উচ্চতৰ মাধ্যমিক পৰীক্ষাত সুখাতিৰে উত্তীৰ্ণ হৈ এই অঞ্চলটোলৈ সুনাম কঢ়িয়াই আনিছে আৰু মই কথা পাতিম তাৰ পূৰ্বে উল্লেখ কৰিব বিচাৰিছো যে আনৰ আচলতে দোকানত কাম কৰি তাৰ মাজতে যি যিখিনি সময় পায় সেইখিনি সময় উলিয়াই আচলতে পঢ়াৰ ব্যস্ত হৈ এইগৰাকী ছাত্ৰই সদৃশিত উচ্চতৰ মাধ্যমিক পৰীক্ষাত ছেভেণ্টি নাইন পইণ্ট জিৰ' ফাইভ পাৰ্চেণ্ট প্ৰায় ল'ব নম্বৰ পাবলৈ সক্ষম হৈছে আৰু তাৰপিছতে আচলতে এই অঞ্চলটোত সকলোৰে মাজত আনন্দৰ বন্যাও দেখিবলৈ পোৱা গৈছে অন্যহাতে তেখেতৰ আচলতে পিতৃয়ে অতি কম বয়সতে আন্তৰিক অভিনন্দন জনাইছো আহ কি কবা তোমাৰ যি সাফল্য আচলতে আনৰ দোকানত কাম কৰাৰ সমান্তৰ ভাৱে তুমি যিখিনি সময় উলিয়াই পুৰা অধ্যয়ন কৰিছা তাৰ মাজতে সুন্দৰ ফলাফল লাভ কৰিছা নমস্কাৰ মই

পাঁচটা চাৰে পাঁচটাৰ পৰাই দহটালৈকে আছিলোঁ আৰু ৰাতি আহি পেলাই দহটা ৰাতি আহি পেলাই অলপ সময় জিৰে পেলাই অধ্যয়ন কৰিছিলোঁ নিশ্চিতভাৱে মোৰ সহযোগে প্ৰথমে পৰিৱেশ তুলি আচলতে উৰুষা প্ৰজাত যি আচলতে উজলি উঠিছে আৰু উৰুষা পজাৰ পৰা সপোন যে ভৱিষ্যতে এগৰাকী প্ৰবক্তা কৰিছো যে আনৰ দোকানত কাম কৰে আনৰ দোকানত কাম কৰি তাৰ মাজৰ পৰা যিখিনি সময় উলিয়াই তাৰ মাজতে কলেজলৈ যায় আৰু কলেজৰ পৰা আহি নিশা পৰ্যন্ত অধ্যয়ন কৰে আৰু এইগৰাকী আচলতে কীৰ্তি ছাত্ৰই যি সদ্য উচ্চতৰ মাধ্যমিকৰ পৰীক্ষাত যি ফলাফল আছে সেই ফলাফলত এই সকলো